জোৰাবাটৰ 8 মাইলত এছটিএফৰ অভিযান অভিযানত জব্দ নকল সোণৰ নাও বৃহৎ পৰিমাণৰ নকল নোট উল্লেখ যে গোপন সূত্ৰৰ পম্প খেলি এছটিএফৰ বিষয়া কপিল পাঠকৰ নেতৃত্বত চলোৱা অভিযানত জব্দ এখন নাও আকৃতিৰ নকল সোণৰ নাও নকল নোট 153খন 500 টকীয়াৰ মুঠ 76,500 টকা দুটাকৈ মোবাইল আৰু AS01DJ0208 নম্বৰ এখন এলটো বাহন জব্দ কৰে ধৃত সৰবৰাহকাৰীকেইটা উত্তৰ লক্ষীপুৰৰ মকবুল হুছেইন হাউলিৰ ৰাজীৱ আলী আৰু জাহিদুল ইছলাম বুলি জানিব পৰা গৈছে ইতিমধ্যে ঘটনা সন্দৰ্ভত এছটিএফৰ তদন্ত অব্যাহত আছে কিনো অনবৰ লাগি থাকা ক'তনো লাগি আছো ইমান সময় হ'ল বাথৰুমতে সোমাই আছো তোৰ আজিকালি কি হৈছে বাবা কথা এটাও ভালকে নাপাত নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্ৰী নম্বৰ 1800-1100-301 জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত